নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি হ'ল 18 অক্টোবৰ 2019 শুক্ৰবাৰ। আজি সমগ্ৰ ভাৰতবাসীৰ লগতে অসমবাসীলৈ ওলাই আহিছে দুটাকৈ ডাঙৰ খবৰ। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, সমগ্ৰ ভাৰতবাসীৰ লগতে অসমবাসীলৈ দুটাকৈ ডাঙৰ খবৰ ওলাই আহিছে আজি, যিটো জনাটো আপোনাৰ একান্ত জৰুৰী। আপুনি যদি ভাৰতবৰ্ষৰ স্থায়ী বাসিন্দা তেনেহ'লে আপোনাৰ জনাটো দৰকাৰ। বন্ধুসকল, আজি মই আপোনালোকক এইটো ভিডিঅ'তে জনাম যে কি দুটা ডাঙৰ খবৰ ওলাই আহিল। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'টো লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ ন'টিফিকেশ্যনসমূহ সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল, অতি কম সময়ৰ ভিতৰতে আপোনালোকক জনাই দিম, আপোনালোকে ধৈৰ্য সহকাৰে ভিডিঅ'টো চাই থাকক। বন্ধুসকল, প্ৰথম খবৰটো ওলাই আহিছে সমগ্ৰ অসমবাসী ৰাইজৰ বাবে, কিয়নো অসমত হৈ যোৱা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী চমুকৈ NRC চূড়ান্ত তালিকা প্ৰকাশ পোৱাৰ পিছতে আজি উচ্চতম ন্যায়ালয়ত প্ৰথমটো শুনানি হ'বলৈ যায় আছে। ৰাতিপুৱা 10:30 পৰা মুখ্য ন্যায়াধীশ তথা অসম সন্তান ৰঞ্জন গগৈৰ নেতৃত্বাধীন বিচাৰপীঠে শুনানি গ্ৰহণ কৰিব সমগ্ৰ অসমবাসী ৰাইজৰ বাবে। কিন্তু এইটো কিন্তু এটা গুৰুত্বপূৰ্ণ বিষয়, কিয়নো এই আজি কি শুনানি গ্ৰহণ কৰা হয় সেইটোহে হ'ব লক্ষণীয়, কিয়নো অসমত হৈ যোৱা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী চমুকৈ NRC চূড়ান্ত তালিকা প্ৰকাশ পোৱাৰ পিছত আজি প্ৰথমটো শুনানি উচ্চতম ন্যায়ালয়ত। বন্ধুসকল, পৰৱৰ্তী সময়ত মই এটা ভিডিঅ' বনাই জনাই দিম যে উচ্চতম ন্যায়ালয়ত কি শুনানি আছিল আৰু কি কোৱা হ'ল, কি ৰায়দান দিয়া হ'ল। বন্ধুসকল, তাৰ পিছৰ দ্বিতীয়টো হ'ল সমগ্ৰ ভাৰতবাসীৰ বাবে এক বিশাল ডাঙৰ সুখবৰ, কিয়নো আপোনালোকে সকলোৱে জানে যে ভাৰতীয় মহাকাশ গৱেষণা সংস্থা ইছৰোই চন্দ্ৰযান 2 প্ৰেৰণ কৰিছিল চন্দ্ৰপৃষ্ঠলৈ আৰু এইবাৰ সফল হোৱা বুলি ক'ব পাৰি, কিয়নো ইতিমধ্যে চন্দ্ৰপৃষ্ঠৰ পৰা চন্দ্ৰযান 2 প্ৰেৰণ কৰিছে প্ৰথমখন ফটো ইছৰোৰ গৱেষণা কেন্দ্ৰলৈ। ইছৰোই বৃহস্পতিবাৰে প্ৰকাশ কৰিছে এই ফটোখন। 4 অক্টোবৰত চন্দ্ৰযান 2 অৰ্বিটাৰে প্ৰেৰণ কৰিছিল ফটোখন। চন্দ্ৰপৃষ্ঠত থকা খনিজ পদাৰ্থৰ অনুসন্ধান কৰিব, চন্দ্ৰত পৰিৱৰ্তিত সূৰ্যৰ পোহৰ নিৰীক্ষণ কৰিব, IIRSক বিশেষভাৱে ডিজাইন কৰিছে ইছৰোই। ইছৰোই বৃহস্পতিবাৰে এই ফটোখন প্ৰকাশ কৰিলে আপোনালোকে নিশ্চয় স্ক্ৰীণত দেখিবলৈ পাইছে, ফটোত দেখা গৈছে ক্ষুদ্ৰ আৰু বৃহৎ গাঁতৰ। IIRSে গ্ৰহণ কৰিলে এই চন্দ্ৰপৃষ্ঠৰ প্ৰথমখন ফটো। এইটো হ'ল সমগ্ৰ ভাৰতবাসীৰ বাবে এক বিশাল সুখবৰ, কিয়নো বিশ্বত এইবাৰ ভাৰতেই ভাৰতক চিনি পাব, বিশ্বত যে আচলতে ভাৰতীয় গৱেষণা সংস্থাৰ এটা সুনাম আছে। বন্ধুসকল, আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, কিয়নো কেইদিনমান পূৰ্বে আপোনালোকে সকলোৱে যে জানে যে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া সহ সমগ্ৰ ভাৰতবাসীয়ে এক অপেক্ষাত আছিল যে চন্দ্ৰযান 2 আচলতে সফল হ'বনে নাই। ইতিমধ্যে চন্দ্ৰযান 2ৰ পৰা প্ৰথমখন ফটো আহি পৰিছে ইছৰোৰ হাতলৈ আৰু ইছৰোই বৃহস্পতিবাৰে এই ফটোখন মুকলি কৰি দিছে।